লৈ আহিলো মুঠতে এটা কথা এটকা দি আইফোন 11 প্ৰব্লেম হৈ আছে গতিকে ফোন এটা কিনিব কি ফোন কিনে এতিয়া গম পোৱা নাই বাৰু মোক কোৱা নাই চাওঁচোন কি ফোন কিনে যিটো নতুন ফোন কিনিবা তোমাৰ অনুভৱ কেনেকুৱা অৱশ্যে ময়ো গম পাওঁ কিন্তু আপোনালোককহে চাৰপ্ৰাইজ হৈছে আৰু তুমিতো অলৰেডি এটা ফোন চলাই আছা সেইটো কেতিয়া কিনিছিলা ন তুমি 2017 নে 18ত কিনিছিলা ন মোৰ বাৰ্থডেত আচলতে বাৰ্থডে গাৰ্লক গিফ্ট দিব লাগে কিন্তু নিজে উল্টাই ফোন কিনি লৈছে গম পাইছে ৰাইজ এনেকুৱাহে কথা গতিকে বলক আমি ফোনটো কিনি লওঁ কি ফোন কিনো ক'ৰ পৰা কিনো আপোনালোকে কণ্টিনিউ ভিডিঅ'টো চাই থাকক কোনে থাকে নাজানো প্লিজ কমেন্ট কৰি জনাব ক'ৰবাত কলিতা হোটেল আছে নেকি বাৰু ভেটাপাৰা চাৰিআলিত খালি বেছি নাখাবা আকৌ প্ৰমোচন হৈ গ'লা
এটকা দি পিনে ফোনটো লৈ আহিলো মুঠতে এটা কথা এটকা দি আইফোন 11 কিনিছে আৰু আপোনালোকেও কিনিব পাৰে যদি আপোনালোকে কিনিব বিচাৰে এটকা দি আইফোন 11 আপোনালোকেও কিনিব পাৰে দে মই বিছে আইফোন তোমাতকৈ অকণ ওপৰ এটা লম নেকি কেনেকে অকণ ভাল এটা লম আৰু লাহে লাহে অ অ হে অহা বছৰলৈ ন অহা বছৰ তোমাক অহা বছৰ নহয় 2022 চনৰ লাষ্ট মানত দিম তোমাক গিফট ঐ নেকি থেংক ইউ তেতিয়া লাগে মই নিজে লৈ ল'ম ঠিক আছে এয়া ফোনটো হাজবেণ্ডে এতিয়া লৈছে লৈ আনবক্সিং কৰিব আপোনালোককো লগত লৈ লৈছে আৰু আমি ফোনটো কিনিছোঁ চিটি চেণ্টাৰৰ আইডিষ্টিনীৰ পৰা এতিয়া উলিয়াইছে এইটো হৈছে ফোনটো আৰু এইটো এডাপ্টাৰ কিন্তু আজিকালি বহুত বেছি বেয়া হৈ গৈছে আইফোনত লগত এডাপ্টাৰো নিদিয়ে আৰু ইয়েৰফোনো নিদিয়ে আগতে দিছিলে কিন্তু আজিকালি অকল ফোনটো কিনিব লাগে আকৌ এক্সট্ৰাকৈ আমি এডাপ্টাৰটো কিনি আনিছোঁ বাকী এডাপ্টাৰ আৰু ইয়েৰফোন নিদিয়ে যদিও কেবুলডাল কিন্তু ফোনটোৰ লগতেই দিছে ফাইনেলি আইফোন মুকলি হৈ গ'ল হোৱাইট কালাৰ হয় আৰু কেনেকুৱা লাগিছে আপোনালোকে জনাবচোন কমেণ্টত মোৰ কিন্তু বহুত বেছি ভাল লাগিছে হোৱাইট কালাৰটো এনেও মোৰ ভাল লাগে আৰু মোক এটা আজি চাহ বনাই দিছে একাপ তেওঁ লাল চাহ আমি খাই লওঁ চ' এইটোৱে আছিল আমাৰ ফোনটো হোৱাইট কালাৰ হয় আমাৰ মানে এওঁ ফোনটো চ' আজিলৈ ভিডিঅ'টো তেনেহ'লে ইমানতে সামৰণি মাৰিছোঁ আপুনি যদি মোৰ চেনেলটোৰ নতুন ভিউৱাৰ্ছ হয় প্লিজ ছাবস্ক্ৰাইব কৰি দিব লগতে ভিডিঅ'টো এটা লাইক কৰি কমেণ্ট কৰিব থেংক ইউ